বৰপেটা জিলা আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে অব্যাহত ৰাখিছে অভিযান। এইবাৰ হাউলি আৰক্ষীৰ জালত পৰিছে বৃহৎ পৰিমাণৰ সন্দেহযুক্ত হিৰইনসহ এটা কুখ্যাত ড্ৰাগছ মাফিয়া। বৰপেটা জিলাৰ হাউলি আৰক্ষীয়ে গোপন খবৰৰ ভিত্তিত ৰবিবাৰে নিশা হাউলিৰ ইটাৰ ভিতৰত এক অভিযান চলাই সন্দেহযুক্ত হিৰইনসহ আটক কৰে ড্ৰাগছ মাফিয়াটোক। ধৃত কুখ্যাত ড্ৰাগছ মাফিয়াটো হাউলি আৰক্ষী থানাৰ অন্তৰ্গত ইটাৰ ভিতৰ গাঁৱৰ সানিদেউল ইছলাম। হাউলি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰাজীৱ নেওগৰ নেতৃত্বত ধৃত সানিদেউল ইছলামৰ বাসগৃহত চলিছিল ড্ৰাগছৰ বিৰুদ্ধে এই অভিযান। অভিযানকালত সন্দেহযুক্ত হিৰইন ভৰ্তি প্লাষ্টিকৰ 5টা কণ্টেইনাৰৰ লগতে 14টা খালী কণ্টেইনাৰ জব্দ কৰে আৰক্ষীয়ে। জব্দকৃত সন্দেহযুক্ত হিৰইনৰ পৰিমাণ আছিল 2.420 গ্ৰাম। উল্লেখযোগ্য যে সানিদেউল ইছলামে অঞ্চলটো দীৰ্ঘদিন ধৰি চলাই আহিছিল মাৰাত্মক নিষিদ্ধ ড্ৰাগছৰ বেহা। বৰপেটা ৰোডৰ পৰা মৃণাল কলিতাৰ ৰিপৰ্ট, এনি ভাৰত। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ, 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।